নমস্কাৰ প্ৰভাখুৰি জুহাললৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো, সেইটো হৈছে ময়দা আৰু সুজিৰ সৈতে এবিধ পিঠা বনাই দেখুৱাম। তাৰ কাৰণে সুজি আধা কাপ ললো, ময়দা এবাটি ললো, নাৰিকল ৰুকা এবাটি ললো, চেনি সোৱাদ অনুযায়ী, ঘিউ, ৰিফাইন। আপোনালোকে চাই থাকক, এতিয়া মই বনোৱা আৰম্ভ কৰিম। কেৰাহী গৰম হোৱাৰ লগে লগে এতিয়া এই সুজিখিনি অকমান গৰম কৰো। শুকান কেৰাহীত সুজি মানে বেছিকে দিলে আঠা হৈ যাব, বেয়া। সেইকাৰণে অকমান নিয়মটো কৰি দিছো আৰু বস্তু অনুযায়ী মানে সুজি দিছো আৰু অকমান লৰাই থাকিব লাগিব। ৰংচুৱা হলে নমাই দিব লাগিব। এয়া সুজিখিনি হৈ গ'ল। এইটো কাঢ়ি দিলো। এই সুজিটো হৈ গ'ল আৰু ইমানেই ভাজিব লাগে। এতিয়া এই একেটা কেৰাহীতে নাৰিকলখিনি দি দিছো। চেনি আপোনালোকে সোৱাদ অনুযায়ী নিজৰ ইচ্ছা মতে দিব পাৰে। মই আধা কাপতকৈ অকণ বেছি লৈছো। চেনিখিনিও দি দিম এতিয়া। এতিয়া চেনিৰ আঠাটো ওলালে এতিয়া ভাজি থোৱা, শুকানে ভাজি থোৱা এই সুজিখিনি দি দিলো। একেলগে ভাজি দিছো। ৰংচুৱা হৈছেহি আৰু নাৰিকলখিনি এনেকে ৰংচুৱা নোহোৱালৈকে অকণমান সময় ভাজি থাকিব লাগিব। এতিয়া ৰংচুৱা হৈ অকণমান আঠা আঠা হৈ গ'ল। আঠা আঠা হৈ গ'ল, এতিয়া নমাব হৈ গ'ল। নমাই দিওঁ। এতিয়া পিঠা আৰম্ভ কৰিম আৰু। এয়া ময়দাখিনি এতিয়া ইয়াত বাকি দিছো। গৰু ঘিউ 1 চামুচ দি ললো। এতিয়া ঠাণ্ডা পানীৰ লগত সানিম আৰু এতিয়া মুঠি হ'ল। এতিয়া লাডু বনাব লাগিব। নিজৰ আন্দাজ মতে যিমান ডাঙৰ কৰে কৰিব আৰু এয়া এটা এটাকে ভিদি লম। এয়া লুচিকিখন বেলি হৈ গ'ল। এতিয়া এখন এনেকে পাৰি অথনি ভাজি থোৱা সুজি, নাৰিকল, চেনি এই মিশ্ৰণটো এনেকে পেলাই দি দিব লাগিব। তাৰপিছত এয়া মকটাব লাগিব। তিল পিঠাৰ নিচিনা মকটাই এই দুই মূৰটো চাপ খুৱাই দিব লাগিব, যাতে ওলাই নপৰে বস্তুখিনি। এয়া
এনেকৈ থ'ব লাগিব। এতিয়া আমি পিঠাৰ সাজত সাজি ললো। ভাজিম আৰু এতিয়া এয়া অলপমান ৰিফাইন দি লৈছো যাতে পিঠাটো ডুব যায়। এতিয়া ৰিফাইনখিনি গৰম হ'ল। এটা এটাকে পিঠা দি দিছো। এয়া হৈ গৈছে আৰু মাঘৰ বিহুটো আৰু এমাহৰ পিছত আহি আছে। আপোনালোকে এইবিলাক পিঠা মোৰ ভিডিঅ' চাই বহুতেও নজনাবিলাকে জনাবিলাকে বাৰু বনাবই, নজনাবিলাকে এনেকৈ বনাব পাৰে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায়। এয়া হৈ গ'ল। ইমান সুন্দৰ হৈছে দেখিবলৈ, খাবলৈ কিমান ধুনীয়া লাগিব এতিয়া গৰম চাহৰ লগত। বহুত ভাল লাগিব দেই খাবলৈ। আজি যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।